Hi everyone, wish you Merry Christmas to all. আৰু আজি আমি আহিছো স্লটছ প্লাজাৰ Christmas celebration চাবলে কিন্তু আপোনালোকে দেখিছে চাৰিওফালে মোৰ মানুহ একদমেই নাই আৰু এটো মানে ফাৰ্স্ট ৰেকৰ্ড মই এতিয়ালৈকে অহাৰ পৰা মানে মই এনেকুৱা খালি স্লটছ প্লাজ কেতিয়াও মই দেখা নাছিলো সো আজি দেখিলো আৰু বলক আপোনালোককো লৈ যাও আৰু দেখুৱাম যে পৰিবেশটো কেনেকুৱা হৈছে আৰু দিনটোনো ঘৰত আমি কি কি কৰিলো ৰাতিপুৱাৰ পৰা আৰু কি কি বনালো খালো হেকিনিও দেখাম বলক Hello. আজি আমাৰ লাঞ্চ লগতে এয়া খাম এটো ফ্ৰাই কৰিম আৰু এটোত কি মছলা দিছা জান তন্দুৰী মছলা গৰম মছলা জিৰা পাউডাৰ তন্দুৰী মছলা গৰম মছলা জিৰা পাউডাৰ আৰু অলপ দৈ মিৰ্চি চিলি পাউডাৰ মানে যিমান মছলা ভাইব পৰা সব আছে তাৰ পিছত ভিতৰত হেৰি অনিয়ন এটা খুমাই দিছো আৰু এনেকে 12 hours মেৰিনেট কৰি থৈ দিছো আৰু এতিয়া আমি এটো দিম এয়াৰ ফ্ৰায়াৰ মই কোৱা নাই জানো দৈ দিলে বহুত ধুনীয়া গোন্ধায় এইটো হৈ গ'ল এতিয়া আমি দিম তাক হাফ এন আৱাৰ ন এইটো মই নতুন চকলেট এটা বিচাৰি পাইছো সুপাৰ মাৰ্কেটৰ পৰা বহুতেই ধুনীয়া খাবলৈ নাৰিকলৰ লাডুৰ নিচিনা কিন্তু ভিতৰত হোৱাইট চকলেট আৰু বাদাম আছে ক্ৰীম টেম্পাৰেচাৰ 190 তে আছে নেকি টেম্পাৰেচাৰ আৰু হাফ এন আৱাৰত আৰু এয়া মোৰ কেক অভেনত হৈ আছে কেকৰ ৰেচিপিটো বাৰু পিছতে দিম আৰু অকমান দিব লাগিব নি দিব পাৰি আৰু অকমান দি দিয়া কাৰণ এটো ক্ৰিস্পি হোৱা নাই ঢিলা হৈ আছে অকমান দি দিয়া ওয়াও সঁচাকে ধুনীয়া লাগিছে না ভিতৰত হেৰিটো আছে ন অনিয়নটো এইটো কাটিব লাগিব দিও কটামান হৈ যাব নেকি দুফাল হৈ যাব
মানুহ নাই এইজনে এজন মানুহ অকলে ইয়াতে ঘূৰি ফুৰিছে খ্ৰীষ্টমাছৰ দিনা আপুনি কিবা ক'ব নেকি খ্ৰীষ্টমাছত কিয় কোনো মানুহ অহা নাই ঠাণ্ডা বহুত ঠাণ্ডা চ' ব'লক আমি সেই স্লটছ প্লাত যাওঁ তাতে কি কিনো হৈছে কিমান মানুহ আহিছে চাওঁগৈ ব'লা এইটো ৰাস্তাটো কোনো মানুহ নাই চবে খালি ডেক'ৰেশ্যন কৰিছে দোকানবিলাকত এইটো মানে ৰেকৰ্ড আৰু স্লটছ প্লাজাত কোনো মানুহ নাই ভাবা গাড়ীবিলাক দি আহি আছে মানুহ এইফালে গাড়ী সোমাব দিয়ে জানো লাইটছখিনি বহুত ধুনীয়া লাগিছে তো আমি আহি পাই গ'লোহি সঁচা ৰেকৰ্ড আৰু এনেকুৱা খালী মানে ভাবিবও নোৱাৰি ইমান খালী সেইটোৱে খ্ৰীষ্টমাছত যোৱাবাৰ কিমান মানুহ মানে ৰখিবও জেগা নাই আৰু এতিয়া এয়া অৱস্থা এতিয়া অলপ মানুহ আছে অলপ চলপ খ্ৰীষ্টমাছ বুলি ওলাই আহিছে লাইট চাবলৈ ইয়াতে অলপ অলপ মানুহ আছে ন নৰ্মেল শ্বপিং ডেতে ইয়াতকৈ বেছি মানুহ তো এইডাল হ'ল খ্ৰীষ্টমাছ ট্ৰি অলৰেডি মই ভিডিঅ'ছত দেখুৱাইছোঁ বাৰু ইয়াত কেনেকুৱা ডেক'ৰেশ্যন কৰিছে সেইবিলাক উঠাই দিলে কিয় খ্ৰীষ্টমাছলৈকে নাথাকিলে
এইটো চোৱা +4 ডিগ্ৰী 4 ডিগ্ৰী চেলচিয়াছ হৈ আছে এতিয়া ইমান ঠাণ্ডা বিৰাট বাজিছে ভিতৰত আছে মানুহবিলাক ব'লা চাওঁগে চিম্পল হয় একো সজোৱাও নাই ভিতৰত খ্ৰীষ্টমাছৰ দিনা চাৰ্চতো ইমান মানুহ নাই কি অৱস্থা হৈছে মানুহৰ আপোনালোকৰ ব্লগটো চাই বহুতেই বেছি ভাল পালে আৰু যদি ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকে মোৰ ইনষ্টাগ্ৰামতো ফ'ল' কৰিব পাৰে লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া আছে তাৰ যোগেদি যাব পাৰে আৰু মই মোৰ গাড়ী আহি আছে আৰু মোৰ নেক্সট ব্লগত মই আকৌ লগ পাম তেতিয়ালৈকে বাই বাই এতিয়া গ'ল নাই চ' এইটো মোৰ ফেভৰেট জেগা চাওক সিফালৰ পৰা আৰু ধুনীয়াকৈ দেখি এইখিনি ইমান ভালকৈ অহা নাই সেইখিনিতে পইণ্টটো আছিলে আগত গ'লে অলপ খোজকাঢ়ি গ'লে অঁ ব'লা এইখিনিৰ পৰা দেখিছোঁ না গোটেই ষ্টুটগাৰ্টখনেই দেখা পায় ন পুৰা চোৱা সেইখিনিৰ পৰা এনেকৈ ষ্টেপ ৱাইজ আহিছে এনেকৈ ষ্টেপ ৱাইজ তলত এইখিনি আমি ওপৰত আছোঁ